हेलो भिवर्स आपनालोक सकलोके पुनर्बार स्वागत जानाइछो मोर आन एटी ब्लॉग लै। आजि आमी उपस्थित हेया देखिसे मोर अकनमान पछत आपनालोक सब कथाखिनि धुनिया के कम आरो मोर भिडिओटो चाइ थाकु। देखिसे आमी इटा वेलकाम इयाट मालु एटु कुआ हैछे बंजाक्री फल्स एंड एनार्जी पार्क डेवलप्ड बाय आरएमएन डेवलपमेंट डिपार्टमेंट गवर्नमेंट अफ सिक्किम आरो भितर कि दृश्य आछे मोर आपनालोक देखाबोले चेष्टा करिम। आपनालोके मोर भिडिओटो चाइ थाकक आरो एन्जॉय करक। हेलो व्यूअर्स अकल आमी आज साइट सीन करबो लाइछो। एतु देखिसे आपनालके रोड पुरी आसल बंजाक्री फल्स कैफेटेरियात आमी आसु। इटा साउ आमी की बस्तु मा आपनालक देखाव पारु। एती आमी पीएस रोड आसु। पीएस रोड जेतु दृश्य एबिलाक देखिसे कि धुनिया वाटरफल्स खूब भाल दृश्य एबिलाक देखिसे। ঠিক আছে আমি এতিয়া অকণমান যাওঁ চাওঁগে কেনেকুৱা হয় পৰিৱেশটো। দেখিছে কি ধুনীয়া ছানশ্বাইন ৰ'দ দি আছে আৰু তাৰে মাজে আমি খোজকাঢ়ি কাঢ়ি গৈ আছোঁ। এতিয়া মই ওপৰত দেখাওঁ অকণমান। ঠিক আছে ভিউয়ার্স সকল আপনাদের দেখিলে মই গেট খুলি আহিলো। এতিয়া আমি সাইড সিন করবলে ওলাই আহিছো বুলি ক'লো। এতিয়া উপর দেখিছো ওয়াটারফল কি ধুনীয়া ওয়াটারফল মানে সব কি ধুনীয়া সৌন্দর্য আর ঠিকই আছে। মই আপনার কথা বলে চেষ্টা করি। এই গোটে দেখিছো এটা ফরেস্ট এরিয়া হয়। এ দেখিছে এইফালে দি পানি যেটো ৱাটাৰফলছ তাৰ পৰা পৰি পেলাই তলত নামিছে। ইয়াত দেখিছে আপোনালোকে মই তাত অকণমান যাবলৈ চেষ্টা কৰিম। কিমান ধুনীয়া দৃশ্য এই দৃশ্যটো চাওক আপোনালোকে। ইয়াত মানে ইমান ধুনীয়া জেগা আপোনালোকে ইয়াত চানবাটো কৰিব পাৰে আৰু পানীখিনি বহুত চেঁচা বুলি কোৱা কৈছে আৰু ইয়াত বহুত ঠাণ্ডা যিহেতু পাহাৰৰ পানী হয় আৰু দেখিবলৈ বহুত ধুনীয়া। আৰু মই সেইকাৰণে বিচাৰিছোঁ যে আমাৰ যোনে যোনে এতিয়া ঘৰত আছে বা আপোনালোকে ওলাই আহিব পাৰে এনেকুৱা এনেকুৱা জেগা চাবলৈ পাৰে আৰু ইমান ধুনীয়া জেগা আপোনালোকে নিশ্চয় মানে জীৱনত হয়তো বহুত বাধা বিঘিনি থাকিব পাৰে কিন্তু এনেকুৱা এটা দৃশ্য যিটো ৱাটাৰফল জেনেৰেলি দেখিছে আপোনালোকে সেই ৱাটাৰফল যেনেকৈ ওপৰৰ পৰা পৰি আহিছে তাতো গৈ অলপ যাবলৈ চেষ্টা কৰিম। ঠিক আছে বন্ধুসকল আপোনালোকে ভিডিঅ' চাই থাকক আৰু কি কি মই আপোনালোকে দেখাব পাৰোঁ। ঠিক আছে ভিউয়াৰসকল আপোনালোকে যিহেতু দেখিছে মোৰ পাছফালে এইখনে হৈছে বঞ্জাক্ৰি ৱাটাৰফলছ আৰু এনাৰ্জি পাৰ্ক। আৰু আটাইতকৈ বেছি ইয়াত ভাল লাগিছে কেলে যে ইট ইজ এ ৰিক্ৰিয়েশ্যন চেণ্টাৰ আৰু আপোনালোকে যদি ইয়াত আহে মনটো এনেও বেছি অভিয়াছলি ভাল পাব আৰু টুৰিষ্টৰ কাৰণে আটাইতকৈ ভাল জেগা ফাৰ্ষ্ট চাইট চিন কৰিবলৈ যদি আহে বঞ্জাক্ৰি ৱাটাৰফলছ মিছ নকৰিব। আৰু এই বঞ্জাক্ৰি ৱাটাৰফলছখন যিহেতু মই আমি গেংটকৰ পৰা আহিছোঁ আৰু গেংটকৰ পৰা এতিয়া 10 কিলোমিটাৰ পাৰ হৈ পেলাই ইষ্টাৰ্ণ পাৰ্টত পৰে এই বঞ্জাক্ৰি ৱাটাৰফলছখন। আৰু মোৰ ছাইডত যিবিলাক ভিউজ আছে সেইবিলাক মই আপোনালোকক ভালকৈ দেখাবলৈ অকণমান চেষ্টা কৰিম। আৰু ইয়াৰ যিহেতু মেইনলি যিটো ইয়াৰ কালচাৰ আৰু ট্ৰেডিশ্যন আৰু ইয়াৰ কমিউনিটি আৰু ইয়াত মই অকণমান পাছত দেখাবলৈ অকণমান চেষ্টা কৰিম যিহেতু ইয়াত ষ্টেচুজ আছে আৰু সেই ষ্টেচুজবিলাকত কি কি মিন কৰে সেইবিলাক মই আপোনালোকক ভালকৈ ডিছক্ৰাইব কৰিম। আৰু যিহেতু মই আকৌ এবাৰ কৈছোঁ যে বঞ্জাক্ৰি মানে হৈছে বান বান মানে হৈছে ফৰেষ্ট আৰু ঝাক্ৰি মানে হৈছে।
দেখিছেনে ভিউৰসকল কি ধুনীয়া ৱাটাৰফলছ আৰু তলৰ পৰা ওপৰৰ পৰা যিটো বৈ আহিছে। আৰু মই অকণমান পানীখিনি অকণমান চুই চাবলৈ অকণমান চেষ্টা কৰিম, যিহেতু অকণমান ছিকিমত আহিছোঁ, এতিয়া পানী অকণমান চুই চাব, বহুত ঠাণ্ডা ইয়াৰ পানী। ঠিক আছে, চাওক। ঠিক আছে, আমি পালোহি এতিয়া বঞ্চাকৰি মাইক্ৰ' হাইডেল প্ৰজেক্ট, যিখন এষ্টাব্লিছ কৰা হৈছিলে 2006 চনত, আৰু ইয়াৰ তলতে ইয়াৰ এটা প্ৰজেক্ট আছে, সেইখনেই হৈছে বঞ্চাকৰি হাইডেল প্ৰজেক্ট। হেল্ল' ভিউৱাৰ্ছ, এতিয়া মই আপোনালোকক কালচাৰেল যিটো ট্ৰেডিশ্যন হয় ছিকিমৰ, সেইখিনি মই অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ইয়াত দেখিছে, ইয়াত লিখা আছে পাডাংমা, ভালকৈ মই অকণমান দেখুৱাম ইয়াত সেইটো দেখিছে। তাৰপিছত ইয়াত দেখিছে আপোনাৰ ছিক পিপুল কেনেকৈ আগবঢ়ায়, ৰিচুৱেলছবিলাক দেখিছে কেনেকৈ কি কি কৰে, আৰু তেওঁলোকৰ ষ্টেচুবিলাক ইয়াত ধুনীয়াকৈ নিজৰ নিজৰ কালচাৰ, যিটো ছিকিমৰ কালচাৰ, সেই কালচাৰটো ইয়াত ধুনীয়াকৈ ব্ৰিফলি ডিছক্ৰাইব কৰি দিছে, মই আপোনালোকক ধুনীয়াকৈ দেখুৱাম, আৰু চাই থাকক মোৰ ভিডিঅ'টো। ঠিক আছে ভিউৱাৰ্ছসকল, দেখিছে যিহেতু ষ্টেচুজবিলাক মই আপোনালোকৰ কথা ক'লোৱেই, এইটো ষ্টেচু এইটোৱে হৈছে প্ৰথম ঝাঁকৰি, আৰু ঝাঁকৰিক নেপালীত ফিজিচিয়ান বুলি কোৱা হয়। আৰু ইয়াত দেখিছে ৰিচুৱেলছ অফ যেনেকৈ বিশ্বনাথ হোৱাইট হৈছে ছিক পাৰ্চন, আৰু এয়া হৈছে বিজুৱা, আদাংমা আৰু মাংপা, আৰু এই সকলোখিনি হৈছে এটা নেপালী কমিউনিটিত পৰে। আৰু এই ঠিক আছে ভিউৱাৰ্ছসকল, হয়তো আপোনালোকে দেখিলে বঞ্চাকৰি ৱাটাৰফলছ, ইমানেই আছিলে পাৰ্ট 4 ছিকিম ডায়েৰিছৰ ব্লগটোৰ ওপৰত। আৰু এতিয়া দেখিছে স্ক্ৰীণত পাৰ্ট 5, এইখনে হৈছে জাওবাৰী আৰু এইখন আছে চাউথ ছিকিম নামচিম। ঠিক আছে, আপোনালোকে মোৰ ভিডিঅ'টো আপোনালোকে চাই থাকিব, আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে তেন্তে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব, কমেণ্ট কৰিবলৈ নাপাহৰিব। ঠিক আছে, টিল দেন থেংকছ ফৰ ৱাচিং, টিল দেন বাই বাই।